এসময়ত সং বিজিত বুলি কলে ভয়তে কপিছিল বিশ্বনাথৰ উত্তৰ অঞ্চল বৰ উগ্ৰবাদী সংগঠন এনডিএফবি নেতৃত্ব দিয়া সং বিজিতে পিছত আৰম্ভ কৰিছিল কাৰ্বিসকলৰ হৈ সশস্ত্ৰ সংগ্ৰাম চৈধ্য বছৰৰ পিছত নিজৰ জন্মগাঁৱত আজি উপস্থিত হল বিদ্ৰোহী নেতা সং বিজিত ওৰফে ছাৰ সিং ইংটি দীৰ্ঘদিন ধৰি সশস্ত্ৰ সংগ্ৰামৰ সৈতে জড়িত হৈ শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ লগত শান্তি চুক্তি স্বাক্ষৰ কৰি নিজৰ গাঁৱত প্ৰথমবাৰৰ বাবে উপস্থিত হোৱা সং বিজিতক আদৰিবলৈ ওলাই আহিল হাজাৰ হাজাৰ লোক কাৰ্বি জনগোষ্ঠীয় পৰম্পৰা আৰু নৃত্যৰ ভিতৰৰ জৰিয়তে আদৰি নিয়া হয় সং বিজিতক সং বিজিতে জন্মগ্ৰহণ কৰা বিশ্বনাথ চাৰিআলিৰ চেলাইখাটি গাঁৱত লগতে সমৰ্থনা আৰু এখন বিশাল সভাৰো অনুষ্ঠিত হয় কাৰ্বি চুক্তি স্বাক্ষৰ কৰা আটাইকেইটা বিদ্ৰোহী সংগঠনৰে নেতা উপস্থিত আছে সং বিজিতৰ লগত তুষাৰ হাজৰিকাৰ ৰিপৰ্ট সরকারের শান্তি চুক্তি করে আজি নিজের বাসগৃহলৈ আহিছে বিদ্রোহী সংগঠনের নেতা সংবিজিত আর মো সহযোগী তপনে এয়া দৃশ্য দেখাই আছে বিশ্বনাথ চাৰিআলিৰ এনেদরে যি কার্বি যি জনগোষ্ঠীয় নৃত্য সাজপার পরিধান করে এনেদরে সংবিজিতক ইয়াত আদরা হৈছে আৰু কেবাটাও বিদ্রোহী সংগঠনের নেতা এতিয়া আহিছে সংবিজিতৰ লগত আৰু বহু বছৰৰ পিছত আচলতে সংবিজিত উভতি আহিছে এনেদৰে নিজৰ গাঁওখনলৈ আৰু সেইবাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথৰ এই চেলাইখাটি গাঁৱত এতিয়া এইসকল কাৰ্বি লোকে এনেদৰে সংবিজিতক এনেদৰে আচলতে আদৰণি জনাইছে এনেদৰে কাৰ্বি যি তেওঁলোকৰ জনগোষ্ঠীয় নৃত্য সাজপাৰ পৰিধান কৰি কাৰ্বি সাজপাৰ পৰিধান কৰি এনেদৰে তেওঁলোকে দেখিবলৈ পোৱা গৈছে যে সংবিজিতক এনেদৰে আচলতে আদৰণি জনাইছে আৰু আমি পোনপটীয়াকৈ কথা পাতিবলৈ ইয়াত যত্ন কৰিম বহু দিনৰ মূৰত আপুনি আহি আজি ইয়াত উপস্থিত হৈছে আপোনাৰ জন্মগ্ৰহণ কৰা গাঁওখনত কেনে অনুভৱ কি ক'ব এই মুহূৰ্তত নিশ্চয় ভাল লাগিছে মই এইটো যুদ্ধত মৰি যোৱা হ'লেতো আমি মই এইটো ইয়াতে আহি নাপালোহেঁতেন এতিয়াতো মই মোৰ জীৱনটো বাঁচিছে আৰু নিজৰ গাঁৱৰ মানুহক লগ পাইছোঁ এতিয়া বহুত ভাল লাগিছে কাৰ্বি যি জনগোষ্ঠীয় নৃত্য আৰু কাৰ্বি সংস্কৃতিৰে আপোনাক ইয়াত আজি আদৰা হৈছে উষ্ম আদৰণি হয় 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 ভাল লাগিছে আমাৰ যিটো আমাৰ নিজস্ব যিটো সংস্কৃতি এইটো দি এতিয়া আদৰণি জনাইছে আমাৰ স্বতা সংগঠনক সেইকাৰণে বেছি মানে গৌৰৱ অনুভৱ কৰিছোঁ আৰু হয় আপোনালোক এতিয়া নিশ্চয় চৰকাৰৰ লগত আলোচনাত আছে ইতিমধ্যে শান্তি চুক্তিও হৈছে কাৰ্বিসকলৰ উন্নয়নৰ হকে কিমান আশাবাদী আপোনালোক কি ক'ব যে সেই শান্তি চুক্তিক লৈ আপোনালোক কিমান আশাবাদী আমিতো বহুত আশাবাদী আশাবাদী কাৰণ আমাৰ এতিয়া যিটো বিজেপি গভৰ্ণমেণ্ট চেণ্ট্ৰেল আৰু ষ্টেট আৰু ইয়াৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল তেখেতসকলে আৰম্ভণিৰ পৰাই আমাক সহযোগ কৰিছে আৰু তেখেতসকলৰ যিটো পজিটিভ যিটো ইনিচিয়েটিভ সেইকাৰণে আজি সম্ভৱ হৈছে চুক্তিটো আৰু এইকাৰণে আশাবাদী ধন্যবাদ জনাইছো আৰু এয়া আছিলে বিদ্ৰোহী নেতা আচলতে সংবিজিত আৰু তেওঁ আজি নিজৰ ঘৰখনলৈ এয়া তেওঁ আহিছে আৰু প্ৰায় তেওঁ উল্লেখ কৰিছে চৈধ্য বছৰৰ পিছত তেওঁ এনেদৰে ঘৰলৈ আহিছে আৰু দীৰ্ঘদিন ধৰি তেওঁ এখন সংগ্ৰামৰ লগত জড়িত হৈ আছিলে আৰু অৱশেষত চৰকাৰৰ লগত যি শান্তি চুক্তি হ'ল সেই শান্তি চুক্তিৰ পিছতে আচলতে এনেদৰে এগৰাকী বিদ্ৰোহী সংগঠনৰ নেতা আজি তেওঁৰ সহযোগী যি অকল আচলতে নেতা আছে শান্তি চুক্তিত স্বাক্ষৰ কৰা যি অকল নেতা আছে সকলোকে লগত লৈ এনেদৰে আজি এয়া বিশ্বনাথৰ এয়া চেলাইখাটি গাঁৱত তেওঁ আহি নিজৰ জন্মগ্ৰহণ কৰা গাঁওখনত আহি উপস্থিত হৈছে।